হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু আছাম ইউটিউবটো। বন্ধুবান্ধৱসকল, আজি আপোনালোকৰ বাবে আছাম জিকেৰ কিছুমান ইম্পৰ্টেণ্ট প্ৰশ্ন লৈ আহিছোঁ, যিকেইটা আপোনালোকৰ আগন্ত এডুকেশ্যন এক্সাম, PDCL এক্সাম, বিভিন্ন অসমৰ বিভিন্ন এক্সামত, ধৰি লওক APSC এইবিলাক এক্সামত আপোনালোকৰ কামত আহিব। আগন্তুক আহিবলগীয়া DNRC এক্সাম বা ইয়াৰ উপৰি বহুতো এক্সাম হ'বলগীয়া আছে, গতিকে সেইবিলাকত কামত আহিব। গতিকে আপোনালোকে চাব পাৰে ইয়াৰ পৰা। তো আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু তলত কমেণ্ট কৰি জনাব প্ৰশ্নটো কেইটা কেনেকৈ। তো প্ৰশ্নটো হ'ল, উইচ চিটি ইজ অলছ' ন'ন এজ দ্য কালচাৰেল কেপিটেল অফ আছাম। তো ইয়াত এক নম্বৰ প্ৰশ্নটো হৈছে, অসমৰ সাংস্কৃতিক কেপিটেল ৰাজধানী কোন হ'ল। ইয়াৰ পৰা উত্তৰ কোনটো হ'ব, যোৰহাট, গুৱাহাটী, শিৱসাগৰ, নগাঁও। তো ইয়াৰ পৰা উত্তৰ হ'ব যোৰহাট। দ্য ফাৰ্ষ্ট নন গভাৰ্ণমেণ্ট কলেজ অফ আছাম, অসমৰ প্ৰথম বেচৰকাৰী কলেজ কোনখন আছিল, উত্তৰ হ'ব JB কলেজ যোৰহাট। মই বাকী অপশ্যনবিলাক কৈ দিয়া নাই, কিয়নো ভিডিঅ'টো বহুত দীঘল হৈ যাব। তাৰপিছত তিনি নম্বৰ, ৱেন মাজুলী ইজ ফৰ্মেলি ডিক্লেয়াৰ এজ এ ডিষ্ট্ৰিক্ট ইন আছাম। মাজুলীক কেনেকৈ কেতিয়া আনুষ্ঠানিক ডিষ্ট্ৰিক্ট ঘোষণা কৰা হৈছিল, উত্তৰ হ'ল ছেপ্টেম্বৰ 2016। তাৰপিছত হুইচ ফৰেষ্ট ইজ ছিংগল হেণ্ডেডলি প্লেণ্টেড বাই যাদৱ পায়ং। চ' কোনখন অভয়াৰণ্য অকলে প্লেণ্টেড কৰিছিল যাদৱ পায়ঙে, উত্তৰ হ'ব মলাই ফৰেষ্ট। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ ফাইভ, ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডিজিগনেটেড ৰিজাৰ্ভ ফৰেষ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম। কিমান চনত কাজিৰঙাত ডিজিগনেটেড কৰা হৈছিল এখন ৰিজাৰ্ভ ফৰেষ্ট হিচাপে। তো ইয়াৰ এনচাৰটো হ'ব 1908। কুৱেশ্যন নম্বৰ ছিক্স, হুইচ ওৱান ডিষ্ট্ৰিক্ট ইজ ডিক্লেয়াৰ এজ দ্য ফাৰ্ষ্ট কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট ইন আছাম, অলছ' ইন ইণ্ডিয়া। তো আপোনালোকে কুৱেশ্যনকেইটা ভালকৈ মনত ৰাখিব। চ' অসমৰ লগতে ভাৰতৰ এখন কাৰ্বন ফ্ৰী ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হৈছিল, ইয়াৰ এনচাৰটো হ'ব মাজুলী। তাৰপিছত কুৱেশ্যন নম্বৰ ছেভেন, ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ড এ ৱৰ্ল্ড হেৰিটেজ ছাইট বাই ইউনেস্কো। ইউনেস্কোৱে কেতিয়া কাজিৰঙাক ৱৰ্ল্ড হেৰিটেজ ছাইট ঘোষণা কৰিছিল, ইয়াৰ পৰা অপশ্যন কোনটো হ'ব আপোনালোকে নিজে অলপ বিবেচনা কৰিব। ইয়াৰ পিছত উত্তৰটো মই দিয়া উত্তৰটো মিলাই চাব, উত্তৰটো হ'ল 1985। তাৰপিছত কুৱেশ্যন নম্বৰ এইট, হুইচ প্লেচ ইজ ন'ন এজ দ্য হাৰ্ট অফ দ্য আছামিজ নন বৈষ্ণৱিত কালচাৰ। তো বৈষ্ণৱ কালচাৰৰ কোনখন হাৰ্ট প্ৰাণকেন্দ্ৰ কোন ঠাইক কোৱা হয়, যোৰহাট, মাজুলী, বৰপেটা, শিৱসাগৰ। তো উত্তৰটো হ'ল মাজুলী। তাৰপিছত কুৱেশ্যন নম্বৰ নাইন, একৰ্ডিং টু দ্য 2017 এলিফেণ্ট চেঞ্চাছ, নাম্বাৰ অফ এলিফেণ্টছ ইন আছামিজ 2017 চেঞ্চাছ মতে অসমত কিমানটা এলিফেণ্ট আছে, হাতী আছে, উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি 5719। মনত ৰাখিব, অতি ইম্পৰ্টেণ্ট প্ৰশ্ন আপোনালোকৰ বাবে বিচাৰি উলিয়াইছোঁ। আশা কৰোঁ ইয়াৰ পৰা আপোনালোক নিশ্চয় উপকৃত হ'ব। উইচ ওৱান ৱাজ দ্য কেপিটেল অফ দ্য কাছাৰী কিংডম, কাছাৰী ৰাজ্যৰ ৰাজধানী ক'ত আছিল, উত্তৰ হ'ল ডিমাপুৰ। কুৱেশ্যন নম্বৰ ইলেভেন, ইন হুইচ ইয়াৰ মল্লদেৱ নৰনাৰায়ণ একুৱেৰ দ্য টাইটেল নাৰায়ণ। মল্লদেৱ নৰনাৰায়ণে কেতিয়া কিমান চনত নাৰায়ণ উপাধি পাইছিল, উত্তৰটো হ'ব ইয়াৰ পৰা কোনটো হ'ব 1540। দ্য বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল ৱাজ ইষ্টাব্লিছড ইন দ্য ইয়াৰ, বড়োলেণ্ড BTC কেতিয়া স্থাপন কৰা হৈছিল, উত্তৰ হ'ল 2003। তাৰপিছত কুৱেশ্যন হ'ল তাৰিন, হুইচ ওৱান ডিষ্ট্ৰিক্ট ইজ নট আণ্ডাৰ দ্য BTAD কাউঞ্চিল, BTADৰ আণ্ডাৰত কোনখন ডিষ্ট্ৰিক্ট নহয় ইয়াৰ পৰা, উত্তৰ হ'ল গোৱালপাৰা। তাৰপিছত কুৱেশ্যন নম্বৰ ফৰ্টিন, বাই পপুলেশ্যন আছাম ইজ দ্য লাৰ্জেষ্ট ষ্টেট অফ ইণ্ডিয়া, আছাম ইজ দ্য নেক্সট লাৰ্জেষ্ট। তো ইয়াত নাম্বাৰ কিমান হ'ব, 12, 13, 15, 18, জনসংখ্যাৰ হিচাপত অসম কিমান নম্বৰত পৰে, উত্তৰ হ'ল 15 নম্বৰ। তাৰপিছত কুৱেশ্যন নম্বৰ 15, নম্বৰ ৱাইল্ড লাইফ নেকচাৰী ইজ লোকেটেড ইন হুইচ ডিষ্ট্ৰিক্ট, নম্বৰ যিখন অভয়াৰণ্য সেইখন কোন ডিষ্ট্ৰিক্টত অৱস্থিত, উত্তৰ হ'ব ইয়াৰ পৰা কাৰ্বি আংলং। মনত ৰাখিব, অতি ইম্পৰ্টেণ্ট 15টা প্ৰশ্ন। তাৰপিছত কুৱেশ্যন নম্বৰ 16, মিলেচা ডাইনেষ্টি ৱাজ ইষ্টাব্লিছড বাই, ইয়াৰ পৰা অপশ্যন কোনটো হ'ব আপোনালোকে বাকী অপশ্যন কিবিলাক চাই ল'ব। তো খালস্তম্ভ অপশ্যন নম্বৰ হ'ল চি। কুৱেশ্যন নম্বৰ 17, ইন হুইচ ইয়াৰ দ্য ট্ৰিটি অফ মাজুলী ৱাজ ছাইন বিটুইন কোচ কিং নৰনাৰায়ণ এণ্ড দ্য আহোম কিং চুকাম্ফা। তো আহোম কিং চুকাম্ফা আৰু নৰনাৰায়ণৰ মাজত কেতিয়া মাজুলীৰ সন্ধিটো বা মাজুলীৰ চুক্তিটো স্বাক্ষৰিত হৈছিল, উত্তৰ হ'ব 1563। শ্ৰীমন্ত শংকৰদেৱ ডাইড ইন দ্য ইয়াৰ, শংকৰদেৱ কেতিয়া মৃত্যু হৈছিল, 1568। হু হেড ডেজিগনেটেড দ্য পাইক ছিষ্টেম ইন আহোম কিংডম, পাইক পথা কোনে
আৰম্ভ কৰিছিল তৰহল মোমাই তামুলি বৰবৰুৱা। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 20, হু হেড লিড দ্য মোগল আৰ্মি ইন দ্য বেটল অফ সৰাইঘাট, সৰাইঘাটত মোগল আৰ্মীক কোনে নেতৃত্ব দিছিল? উত্তৰ হ'ব ৰাম সিং ৱান। দ্য বেটল অফ ইটাখুলি ৱাজ ফৰ্ড ইন দ্য ইয়াৰ, ইটাখুলিৰ ৰণ কেতিয়া হৈছিল? উত্তৰ হ'ব 1682। কুৱেশ্যন নম্বৰ 22, ইন হুইচ ইয়াৰ সাতাৰীয়া ইজ ৰিকগনাইজ এজ ক্লাছিকেল ডেন্স বাই সংগীত নাটক একাডেমি অফ ইণ্ডিয়া, কিমান চনত ক্লাছিকেল সতৰীয়াক ৰিকগনাইজ কৰি স্বীকৃতি দিয়া হৈছিল? ক্লাছিকেল ডেন্স কিমান চনত স্বীকৃতি দিয়া হৈছিল? সতৰ। উত্তৰ হ'ল 2000 চনক। তাৰপিছত কুৱেশ্যন নম্বৰ 23, হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু গেট দ্য অৰ্জুন এৱাৰ্ড, তো অৰ্জুন এৱাৰ্ড কোনে পাইছিল প্ৰথম? উত্তৰ হ'ল ভোগেশ্বৰ বৰুৱা। তাৰপিছত কুৱেশ্যন নম্বৰ 24, ফখৰুদ্দিন আলী আহমেদ ৱাজ দ্য ডেষ্ট প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ফ'ৰ্থ, ফিফ্থ, ছিক্স, ছেভেন্থ? উত্তৰ হ'ব ফিফ্থ। তাৰপিছত হু ৱাজ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট ইন ইণ্ডিয়া, ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট কোন আছিল প্ৰথম ভাৰতত? উত্তৰ হ'ব আনন্দৰাম বৰুৱা। ইন হুইচ ইয়াৰ ভাৰত ৰত্ন এৱাৰ্ড ৱাজ গিভেন টু গোপীনাথ বৰদলৈ, কিমান চনক দিয়া হৈছিল গোপীনাথ বৰদলৈক? ভাৰত ৰত্ন 1999, পষ্ট হিউমাছলি উন্নতৰ বাবে। ইয়াৰ পিছত কুৱেশ্যন নম্বৰ 27, হু ৱাজ দ্য ফাৰ্ষ্ট ইলেকশ্যন কমিশ্যনাৰ অফ ইণ্ডিয়া ফ্ৰম আছাম, অসমৰ পৰা প্ৰথম ইলেকশ্যন কমিশ্যনাৰ কোন আছিল? উত্তৰ হ'ব হৰিশংকৰ ব্ৰহ্ম। তাৰপিছত কুৱেশ্যন নম্বৰ 28, হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ গভৰ্ণৰ অফ দ্য অফ এন ইণ্ডিয়ান ষ্টেট, তো অসমৰ পৰা প্ৰথমজন গভৰ্ণৰ কোন আছিল? উত্তৰ হ'ব বিষ্ণুৰাম মেধি। মনত ৰাখিব, এইটো অতি ইম্পৰ্টেণ্ট প্ৰশ্ন, যিকোনো পৰীক্ষাত সুধিব পাৰে। মই আপোনালোকক যি কি প্ৰশ্ন দিয়া নাই, হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ এক্ট্ৰেছ টু উইন নেশ্যনেল এৱাৰ্ড আণ্ডাৰ দ্য বেষ্ট এক্ট্ৰেছ কেটাগৰী, কোনজন নায়িকাই নেশ্যনেল এৱাৰ্ড পাইছিল বেষ্ট এক্ট্ৰেছ কেটাগৰীত? উত্তৰ হ'ব মলয়া গোস্বামী। তাৰপিছত কুৱেশ্যন নম্বৰ 30, হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য আছামিজ ডেইলি ইংলিছ নিউজ পেপাৰ দ্য আছাম ট্ৰিবিউন, আছাম ট্ৰিবিউনৰ ফাউণ্ডাৰ কোন আছিল ইংলিছ নিউজ পেপাৰ যিখন? উত্তৰ হ'ব ৰাধা গোবিন্দ বৰুৱা। গতিকে এইকেইটা আছিল 30টা প্ৰশ্ন আগবঢ়ালোঁ। ইয়াৰ পিছত আপোনালোকক আৰু প্ৰশ্ন উত্তৰ অসমৰ লগত জড়িত প্ৰশ্ন, ইম্পৰ্টেণ্ট প্ৰশ্ন আপোনালোকৰ বাবে আগবঢ়াই আছোঁ। আপোনালোকে প্লিজ অলপ হেল্প কৰি যাব, এনেকুৱা ভিডিঅ'বিলাক শেষলৈকে চাব, সম্পূৰ্ণকৈ চাব। ভিডিঅ'বিলাক সকলো আপোনালোকৰ হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰিব বিভিন্ন ফ্ৰেণ্ডছৰ সকলোৰ ওচৰত, যাতে তেওঁলোকে ইয়াৰ পৰা উপকৃত হ'ব পাৰে আৰু এই দৰকাৰী প্ৰশ্নবিলাক তেওঁলোকেও যাতে চাব পাৰে, যিকোনো পৰীক্ষাৰ বাবে এইবিলাক চাব পাৰে আৰু উপস্থিত চলাব পাৰে। আৰু আপোনালোকে আগন্তুক এডুকেশ্যনৰ ডিপাৰ্টমেণ্টৰ এক্সামৰ বাবে বা আগন্তুক আহিবলগীয়া পৰীক্ষাৰ বাবে এই প্ৰশ্নবিলাক অতি ইম্পৰ্টেণ্ট। তো ইয়াৰ নেক্সট এপিছোড মই আপোনালোকে লৈ আহি আছোঁ, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব যদি নতুনকৈ চাই আছে, আৰু প্লিজ তলত কমেণ্ট কৰি জনাব যে যদি আপোনালোকে নেক্সট বিচাৰে এনেকুৱা প্ৰশ্ন, প্লিজ আপোনালোকে ভিডিঅ'টো লাইক কৰিব। কিছুমানে চাই এনে গুচি যায়, এটা কমচে কম এটা আপোনালোকে লাইক কৰিব আৰু তলত কমেণ্ট কৰি জনাব। আপোনাৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ কাৰণে আজিলৈ আহিছোঁ। জয় হিন্দ, জয় আই অসম।